প্ৰথমে মই সংগীতে আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে কোকোনাট বিস্কুটৰ ৰেচিপি এটা লৈ আহিছোঁ। অটিজি আৰু কেৰাহী দুইটা পদ্ধতিতে বনাই দেখুৱাইছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। এই বিস্কুটখিনি তৈয়াৰ কৰিবলৈ একেবাৰে সহজ আৰু ঘৰতে বেকাৰী ষ্টাইলত কোকোনাট বিস্কুট তৈয়াৰ কৰিব পাৰিব। আহক তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ৰেচিপিটোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমতে মেজাৰিং কাপেৰে একাপ চেনি পিচি লৈছোঁ। চেনিখিনি ভালদৰে পিচি ল'ব যাতে ইয়াত অকণো গোটা থাকি নাযায়। মই সামগ্ৰীখিনি জুখিবৰ বাবে মেজাৰিং কাপ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো এটা বাতি নাইবা কাপ লৈ ল'ব আৰু একেটা কাপ বা বাতিৰে গোটেই সামগ্ৰীখিনি জুখিব, তেতিয়া জোখবোৰ সঠিক হ'ব। এয়া চেনিখিনি ভালদৰে পিচি ল'লোঁ। এতিয়া এটা ডাঙৰ বাতি লৈছোঁ, তাতে মেজাৰমেণ্ট কাপেৰে একাপ ঘি লৈছোঁ। ঘিখিনি ৰুম টেম্পাৰেচাৰত থকা ঘি ল'ব। ইয়াত আপোনালোকে ডালডা ঘি, গৰু ঘিউ বা বাটাৰো ব্যৱহাৰ কৰিব পাৰে, নাইবা আধা ৰিফাইন আৰু আধা ঘি তেনেদৰে কৰি লৈও বিস্কুটখিনি তৈয়াৰ কৰিব পাৰিব। এতিয়া আমি যিখিনি চেনি পিচি লৈছিলোঁ, এই চেনিখিনি যোগ কৰি দিলোঁ। গোটেইখিনি এবাৰ মিহলাই ল'ব। তাৰপিছতে এনেদৰে অকণমান সময় ফেটি ল'ম। মিশ্ৰণখিনি ফেটিবৰ বাবে মই এনেধৰণৰ এডাল হেণ্ড হুইক্স ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইলেক্ট্ৰিক ব্লেণ্ডাৰৰ সহায়তো ফেটিব পাৰে, নাইবা অকণমান ডাঙৰ চামুচৰ সহায়ো ল'ব পাৰে। খুব ভালদৰে ফেটি ল'ব। এয়া মই ভালদৰে ৩-৪ মিনিটমান ফেটি ল'লোঁ আৰু এনেধৰণৰ হৈ পৰিব। অলপ কালাৰটো লাইট হৈ যায় আৰু ক্ৰীমৰ দৰে হৈ পৰে। এইখিনি ভালকৈ ফেটি লোৱা হৈ গ'ল। এতিয়া আমি ইয়াতে ময়দা যোগ কৰিম। ময়দাখিনি মই আগতীয়াকৈ জুখি ৰাখিছিলোঁ। মেজাৰমেণ্ট কাপেৰে 2 কাপ ময়দা দিছোঁ। ময়দাখিনি এবাৰ চালি দিব। এয়া মই চেকনি এখন পাতি ল'লোঁ আৰু তাতে ময়দাখিনি দি দিলোঁ। 1 টিস্পুন অৰ্থাৎ সৰু চামুচেৰে 1 চামুচ বেকিং পাউডাৰ দিছোঁ। সামান্য পৰিমাণৰ নিমখ দিলোঁ টেষ্টটো বেলেঞ্চ হ'বৰ বাবে। এতিয়া গোটেই সামগ্ৰীখিনি ভালদৰে এবাৰ চালি ল'ব। লগতে যোগ কৰি দিব শুকান নাৰিকলৰ গুড়ি। 1 কাপ শুকান নাৰিকলৰ গুড়ি দিছোঁ। এনেধৰণৰ শুকান নাৰিকলৰ গুড়ি যিকোনো গ্ৰ'চাৰী দোকানত সহজতে কিনিবলৈ পোৱা যায়। ডেচিকেটেড কোকোনাট বা শুকান নাৰিকলৰ গুড়ি বুলি ক'লে আপোনালোকে পাব। এতিয়া লাহে লাহে গোটেইখিনি মিলাই ল'ব। বৰ বেছি জোৰেৰে মঠি থাকিব নালাগে। ৰুটি বা লুচি বনাওঁতে আমি যেনেকৈ আটা মঠোঁ, ঠিক তেনেকৈ মঠিব নালাগে। মাত্ৰ গোটেইখিনি যাতে মিহলি হৈ যায়, সিমানখিনিলৈকে সানি ল'লেই হ'ব। বিস্কুটৰ মিশ্ৰণখিনি বৰ বেছি শুকানো কৰিব নালাগে আৰু একেবাৰে ঢিলা হৈ থাকিলেও ভাল নহ'ব। এয়া দেখিছে ভালদৰে সানি আছোঁ আৰু গোটেইখিনি লগ লাগি গৈছে। এই ধৰণৰ হ'লেই হ'ব। যদি আপোনালোকৰ প্ৰয়োজন হয় অকণমান ইয়াতে গাখীৰ যোগ কৰিব পাৰে, বেছি শুকান যেন পালে, কিন্তু মোৰ দিবলগীয়া হোৱা নাই। এয়া দেখিছে লাৰু এটা নিচিনা হৈ পৰিছে আৰু মন কৰিছে কিমানখিনি ক্ৰেকছ আছে, কিন্তু মিহি কৰিবৰ বাবে মঠি নাথাকিব। এনেধৰণৰ হ'লেই হ'ব। অকণমান লাৰু কৰিও চাব পাৰে। যদি ধুনীয়াকৈ বিস্কুটৰ শ্বেপটো দিব পাৰিছে, ছাইডটো ফাটি যোৱা নাই, তেতিয়াহ'লে গম পাব যে ইয়াত আৰু গাখীৰ বা তেনেকুৱা ধৰণৰ একো দিব নালাগে। এনেদৰেই আমি বিস্কুটখিনি তৈয়াৰ কৰিব পাৰিম। এয়া মোৰ ভালদৰে সানি লোৱা হৈ গ'ল। মন কৰিছে লাৰু এটা নিচিনা হৈ পৰিল। এতিয়া আমি ইয়াৰ পৰা এটা এটাকৈ বিস্কুটৰ শ্বেপ দি যাম। বিস্কুটৰ শ্বেপটো দিওঁতে এটা কথা মন কৰিব, বৰ বেছি ডাঙৰ নকৰিব, যিহেতু অকণমান ফুলি পেলাই ডাঙৰ হ'বই। সেইকাৰণে আপোনালোকে যিমানখিনি ছাইজত বিস্কুটটো তৈয়াৰ কৰিব বিচাৰে, সেইটো হিচাপত অকণমান সৰুকৈ লাৰুটো কৰিব। এয়া মই এটা লাৰু কৰি আপোনালোকক দেখুৱাইছোঁ। এনেদৰে পেৰা আকৃতিৰ দিলোঁ, বা ইয়াত যিকোনো আপোনালোকে শ্বেপ দিব পাৰে। বিস্কুট কাটাৰেদি কাটি পেলাইও ধুনীয়াকৈ শ্বেপ দিব পাৰে। মই একেবাৰে চিম্পলকৈ বনাই দেখুৱাইছোঁ। আৰু এয়া অটিজিত দিবৰ বাবে মই ট্ৰে এখন ৰেডি কৰি লৈছোঁ। এখন ওপৰত বাটাৰ পেপাৰ পাৰি দিছোঁ আৰু অলপমান মই কেৰাহীটো বনাই দেখুৱাম আপোনালোকক। যদি অটিজি নাথাকে কেনেকৈ কেৰাহীত সহজতে বনাব পাৰি, তাৰ কাৰণে এনেধৰণৰ এখন ষ্টীলৰ কাঁহী লৈছোঁ। অকণমান ডাঠ ষ্টীল হ'লে ভাল, আৰু সেইটো আপোনালোকে চাই ল'ব কেৰাহীখন কিমান ডাঙৰ লৈছে, বা প্ৰেছাৰ কুকাৰটো কৰিব পাৰে। কিন্তু তাত আমি কেক টিন দিব লাগিব, কাৰণ প্ৰেছাৰ কুকাৰত কাঁহীখন সোমাই নাযাব। আৰু কেক টিনত বনালে আপোনালোকে এবাৰত 4টামানকৈহে বিস্কুট তৈয়াৰ কৰিব পাৰিব, তেতিয়া সময় অলপ বেছিকৈ যায়। কিন্তু অকণমান যদি ডাঙৰ কেৰাহী লয়, তেতিয়া এই ধৰণৰ অকণমান ডাঙৰ কাঁহীত দি দিলে কেইবাটাও বিস্কুট একেলগতে দি দিব পাৰিব। এয়া মই প্ৰথমতে যিটো লাৰু কৰি লৈছিলোঁ, তাতে অকণমান নাৰিকলৰ গুড়ি লগাই দিছোঁ, দেখিবলৈ ভাল হ'বলৈ বা খাবলৈও ভাল লাগে। ইয়াত আপোনালোকে অন্য ডিজাইন দিব পাৰে, কৈছোঁৱেই আগতে।
এতিয়া মই এনেদৰে বিস্কুটৰ শ্বেপখিনি দি ল'ম আৰু থালখনত থওঁতে অলপমান গেপ দি ৰাখিব যিহেতু ফুলিবলৈ জেগা লাগিব বৰ বেছি লগাই লগাই দিলে ফুলি পেলাই গোটেই বিস্কুটখিনি লাগি লাগি ধৰিব পিছত এৰুৱাবলৈ বেয়া হ'ব বা শ্বেপটোও বেয়া হৈ যাব সেইকাৰণে অকণমান গেপ দি ৰাখিব এয়া কাঁহীখনত যেটা ধৰিল সেইমতে মই বিস্কুটৰ শ্বেপ দি ল'লোঁ এবাৰত 9টাকৈ দিব পাৰিলোঁ আৰু বাকীখিনি মই অটিজিতে বেক কৰিম একেবাৰতে হৈ যাব তেতিয়া আনফালে এয়া এখন ডাঙৰ কেৰাহীত এডাল ষ্টেণ্ড পাতি ঢাকন লগাই মিডিয়াম জুইত 10 মিনিটৰ কাৰণে গৰম হ'বলৈ দি থৈছিলোঁ এতিয়া কেৰাহীখন গৰম হৈ আছে আৰু সাৱধানে মই থালখন এয়া পাতি দিলোঁ লগে লগে ঢাকনিখন লগাই দিব আৰু গেছৰ ফ্লেমটো কমাই দিব এতিয়া কম জুইত বিস্কুটখিনি বেক হ'বলৈ দিব প্ৰায় আধা ঘণ্টামান সময় লাগিব আধা ঘণ্টাৰ পিছত আমি চেক কৰি চাম আনফালে এয়া ট্ৰেখনতো বিস্কুটৰ শ্বেপ দি লোৱা হৈ গ'ল দেখিছে অলপমান গেপ দি ৰাখিছোঁ এতিয়া এইখিনি আমি অটিজিত বেক কৰি ল'ম অটিজিটো প্ৰথমতে 150 to 160 ডিগ্ৰী চেলচিয়াছত টোষ্ট মোডত 10 মিনিটৰ বাবে প্ৰিহিট কৰি ল'ব আৰু যেতিয়া প্ৰিহিট হৈ যাব ট্ৰেখন সাৱধানে ভৰাই দিব আৰু টাইমটো আকৌ ছেট কৰি দিব 20 মিনিটছ মানৰ কাৰণে অটিজি লৈ লৈ টাইমটো অকণমান কম বেছি লাগিব পাৰে সেইটো আপোনালোকে চাই ল'ব কিন্তু 20 to 25 মিনিটছত ধুনীয়াকৈ বিস্কিট হৈ যায় আনফালে এয়া আধা ঘণ্টাৰ পিছত মই কেৰাহীত দি থোৱা বিস্কুটখিনি চাইছোঁ দেখিছে ধুনীয়া কালাৰ আহিছে আৰু খুব ধুনীয়া গোন্ধ ওলায় তেতিয়াই গম পাব যে ভালদৰে সিজিলে সাইডটো অকণমান ৰঙচুৱা হৈ আহিছে মন কৰিছেই কিন্তু কেৰাহীত যিহেতু ওপৰৰ পৰা হিটটো নাপায় বেছিকৈ সেইবাবে কালাৰটো অকণমান বগা হৈ থাকে এইখিনি অৱস্থাত বিস্কুটখিনি খুবেই কোমল হৈ থাকে সেইবাবে হাতেৰে নচুব সাৱধানে কাঁহীখন কেৰাহীৰ পৰা এনেদৰে নমাই ৰাখিব অলপ ঠাণ্ডা হ'বলৈ দিব 10 মিনিটমান ঠাণ্ডা হোৱাৰ পাছতে বিস্কুটখিনি ধুনীয়া মচমচীয়া হৈ পৰে আৰু এইফালে অটিজিত বেক হ'বলৈ দিয়াখিনিও ধুনীয়াকৈ হৈ গ'ল দেখিছে কালাৰটো খুবেই ধুনীয়া হৈছে অটিজিত যিহেতু তলৰ পৰা আৰু ওপৰৰ ফালে দুইফালৰ পৰাই হিটটো পায় সেইবাবে ধুনীয়া কালাৰ আহে ওপৰখিনিটো কিন্তু কেৰাহীত বনালে ওপৰখিনি অকণমান কালাৰটো লাইট হৈ থাকে এয়া আপোনালোকে দেখি চাগে ধৰিব পাৰিছেই কিন্তু খাবলৈ একেই হয় কেৰাহীত বনোৱাখিনিও খাবলৈ খুবেই ধুনীয়া হয় বা অটিজিত বনালেও ধুনীয়া হয় আপোনালোকে যিকোনো পদ্ধতিতে তৈয়াৰ কৰিব পাৰে একেবাৰে বেকাৰীৰ দৰেই হয় এয়া দেখিছে এটা মই দেখুৱাইছোঁ এইটো বিস্কুট কেৰাহীত বেক হ'বলৈ দিয়াটো এটা ভাঙি দেখুৱাইছোঁ বিস্কুটখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱাৰ পিছত এয়াৰটাইট কণ্টেইনাৰত ভৰাই ৰাখি কেইবাদিনলৈও খাই থাকিব পাৰে আশা কৰিছোঁ আপোনালোকে আজিৰ কোকোনাট বিস্কুটৰ ৰেচিপিটো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবিলাক আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ